কোন পুরুষ কোন মহিলা এটার পর সলনি করা হল পুরুষ আর মহিলার সংজ্ঞা। কেমব্রিজ অভিধানে সলনি করেছে পুরুষ আর মহিলার সংজ্ঞা। কেমব্রিজ অভিধান অনুসরি পুরুষ আর মহিলার সংজ্ঞা কি এই মুহূর্তে জানাইছো সবিশেষ। সলনি হল পুরুষ আর মহিলার সংজ্ঞা। এই মুহূর্তের অত্যন্ত একটা গুরুত্বপূর্ণ খবর, সলনি হল পুরুষ আর মহিলার সংজ্ঞা। কেমব্রিজ অভিধানত এতিয়ারে পৰা পুরুষ আর মহিলার পাব নতুন সংজ্ঞা। এতিয়ারে পৰা পুরুষ আর মহিলার নতুন সংজ্ঞা পাব আপনি কেমব্রিজ অভিধানত। এতিয়ারে পৰা শব্দ ব্যবহার আর প্রয়োগত করব লাগিব সলনি। এতিয়া পুরুষ আর মহিলা শব্দর ব্যবহারের মাজতো আপনি করব লাগিব সলনি। আর এতিয়া সলনি করা হয়েছে পুরুষ আর মহিলার সংজ্ঞা কেমব্রিজ অভিধানত। এতিয়ারে পৰা পুরুষ আর মহিলার পাব এটা নতুন সংজ্ঞা। এতিয়ারে পৰা পুরুষ আর মহিলা শব্দ ব্যবহার আর প্রয়োগতো করব লাগিব সলনি। কেমব্রিজ অভিধানে সলনি করেছে পুরুষ আর মহিলার সংজ্ঞা। অভিধান উল্লেখ থকা পূর্বর অর্থ সলনি এতিয়া অভিধান সলনি করা হয়েছে। কেমব্রিজ অভিধান পূর্বর যে অর্থ আছিল পুরুষ বা মহিলার সেয়া সলনি করা হয়েছে। এতিয়া পুরুষ মহিলার ক্ষেত্র এক নতুন সংজ্ঞা দিয়া হয়েছে কেমব্রিজ অভিধানত। এতিয়ার পৰা জৈবিক যৌনতার বাহিৰে আন লিঙ্গ হিসাবে পরিচয় দিয়া লোক সকল অন্তর্ভুক্ত করবলৈ ইয়ার মহিলা আর পুরুষের সংজ্ঞা উন্নীত করা হয়েছে। অর্থাৎ জৈবিক যৌনতার বাহিৰে আন লিঙ্গ হিসাবে পরিচয় দিয়া লোক সকল কেবল পুরুষ বা মহিলা নহয় পুরুষ আর মহিলার বাহিৰে অন্য লিঙ্গ হিসাবে নিজক পরিচয় দিয়া ব্যক্তির বাবে বা মহিলার বাবে শব্দর উন্নীত করা হয়েছে কেমব্রিজ অভিধানত। আর এই মুহূর্তে জানাই আছো কেমব্রিজ অভিধানে পুরুষ আর মহিলার সংজ্ঞা সলনি করেছে। আর কেমব্রিজ অভিধান অনুসরি পুরুষ আর মহিলার সংজ্ঞা কি হব এই মুহূর্তে আমি জানাই আছো বিতংভাবে। আর এটার জৈবিক যৌনতার বাহিরে আন লিঙ্গ হিসাবে পরিচয় দিয়া লোক সকলকে অন্তর্ভুক্ত করবলৈ ইয়ার মহিলা আর পুরুষের সংজ্ঞা উন্নীত করা হয়েছে। পূর্বর যে পুরুষ আর মহিলার অর্থ আছিল সেই অর্থ সলনি করে এক উন্নীত করা হয়েছে সেই সকল লোকের বাবে যখন লোকে জৈবিক যৌনতা বা আন লিঙ্গ হিসাবে নিজক পরিচয় দিয়ে তেনে লোক সকলের বাবে পুরুষ আর মহিলার সংজ্ঞা এতিয়া সলনি করেছে কেমব্রিজ অভিধানে। আর পুরুষের সংজ্ঞাত নতুনক অন্তর্ভুক্ত করা হয়েছে এজন প্রাপ্ত বয়স্ক লোকে যি পুরুষ হিসাবে বাস করে আর পরিচয় দিয়ে যদিও তেওঁলোকৰ জন্মৰ সময়ত বেলেগ যৌন পরিচয় বুলি কোৱা হৈছিল। আর কেমব্রিজ অভিধানত পুরুষক লৈ এয়া সংজ্ঞা দিয়া হৈছে যে পুরুষৰ সংজ্ঞা এদৰে অন্তর্ভুক্ত করা হৈছে কেমব্রিজ অভিধানত যে এজন প্রাপ্তবয়স্ক লোকে যি পুরুষ হিসাবে বাস করে আর পরিচয় দিয়ে যদিও তেওঁলোকৰ জন্মৰ সময়ত বেলেগ যৌন পরিচয় বুলি কোৱা হৈছিল। আর আনহাতে মহিলার সংজ্ঞাত লিখা আছে কেমব্রিজ অভিধানত উল্লেখ আছে মহিলার যে নতুন সংজ্ঞা সেই সংজ্ঞা অনুসরি এজন প্রাপ্তবয়স্ক যি মহিলা হিসাবে বাস করে আর পরিচয় দিয়ে যদিও তেওঁলোকের জন্মর সময়ত বেলেগ যৌন পরিচয় বলে কোৱা হয়েছিল। এগারী মহিলার সংজ্ঞা প্রদান করেছে এদরে কেমব্রিজ অভিধানে যে নতুন সংজ্ঞা সেই নতুন সংজ্ঞা অন্তর্ভুক্ত করা হয়েছে কেমব্রিজ অভিধানত। আর এটা যেহেতু পুরুষ আর মহিলার বাদেও পুরুষ আর মহিলার সলনিও অন্য ব্যক্তি বা মহিলা বা যুবকে বা অন্য কোনো ব্যক্তিয়ে নিজের যে অন্য লিঙ্গ হিসাবে নিজকে পরিচয় দিয়াহে তেনেলোকর সুবিধার্থে এতিয়া কেমব্রিজ অভিধানে এক নতুন সংজ্ঞার সংযোজন করেছে পুরুষ আর মহিলার ক্ষেত্রে এক নতুন সংজ্ঞা অন্তর্ভুক্ত করেছে কেমব্রিজ অভিধানত। কিন্তু যে দীর্ঘদিনীয় সংজ্ঞাবুর এতিয়াও আছে যত কোৱা হৈছিল যে যৌনতা আর লিঙ্গ পরিচয় সদায় ইজনে সিজনক মানি চলে সংজ্ঞার লগতে অভিধানখনে পুরুষের অর্থ বুজাবলৈ দুটা উদাহরণ উল্লেখ করেছে। অভিধানখনত দুটাক উদাহরণ যি পুরুষের অর্থ বুজাবলৈ দুটাক উদাহরণ বাক্য সেই কেমব্রিজ অভিধানত উল্লেখ করা আছে বা অন্তর্ভুক্ত করেছে। তার এটা উদাহরণ এজন পুরুষ যাক তেওঁলোকর জন্মর সময়ত মহিলা বুলি কোৱা হৈছিল আৰু দ্বিতীয়টো উদাহরণ চিকিৎসকে তেওঁলোকক অস্ত্রোপচার জড়িয়ে লিঙ্গ পরিবর্তন করে পুরুষ হিসাবে জিয়াই থাকিবলৈ উৎসাহিত করেছিল। আর মহিলার বাবে উদাহরণ সমূহত এইদরে উল্লেখ করা আছে রাষ্ট্রীয় কার্যালয়লৈ নির্বাচিত হওয়া প্রথম ট্রেন্স মহিলা
আৰু দ্বিতীয়টো উদাহৰণ বাক্য মেৰী এগৰাকী মহিলা যাক জন্মৰ সময়ত পুৰুষ হিচাপে নিযুক্ত কৰা হৈছিল আৰু সংশোধিত সংজ্ঞাবোৰ চলিত বৰ্ষৰে অক্টোবৰ মাহত কৰা হৈছিল পাছে কিন্তু বৰ্তমান সামাজিক সামাজিক মাধ্যমত এক সমালোচিত হৈছে বা সমালোচনাৰ বিষয়বস্তু হিচাপে পৰিগণিত হৈছে কেম্ব্ৰিজ অভিধানে মাত্ৰ মহিলাৰ সংজ্ঞা সলনি কৰিছে মনত ৰাখিব যদি আপুনি ভাষাটো নিয়ন্ত্ৰণ কৰিব পাৰে আপুনি জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পাৰে কেম্ব্ৰিজ অভিধানে মাত্ৰ মহিলাৰ সংজ্ঞা সলনি কৰিছে আৰু মনত ৰাখিব যদি আপুনি ভাষাটো নিয়ন্ত্ৰণ কৰিব পাৰে আপুনি জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পাৰে এনেকেতবোৰ কিছু বিষয়বস্তু এটা সমালোচনাৰ বিষয় হিচাপে পৰিগণিত হৈছে কেম্ব্ৰিজ অভিধানৰ যিয়ে সংজ্ঞা পৰিৱৰ্তনৰ যি বিষয় যি পুৰুষ আৰু মহিলাৰ যি সংজ্ঞা পৰিৱৰ্তন কৰা হৈছে এই ক্ষেত্ৰত এক সমালোচনাৰ সন্মুখীন হৈছে ইতিমধ্যেই এই যি সংজ্ঞা এই সংজ্ঞাসমূহ চলিত বৰ্ষৰ অক্টোবৰ মাহতেই সলনি কৰা হৈছিল কিন্তু এতিয়া সামাজিক মাধ্যমত ই যথেষ্ট চৰ্চাৰ বিষয় হৈ পৰিছে আৰু সমালোচনাৰ সন্মুখীন হৈছে বিষয়বস্তুসমূহ আৰু এই মুহূৰ্তত আমি জনাই আছোঁ কেম্ব্ৰিজ অভিধানে এক নতুন সংজ্ঞা প্ৰদান কৰিছে পুৰুষ আৰু মহিলাৰ ক্ষেত্ৰত এক নতুন সংজ্ঞা অন্তৰ্ভুক্ত কৰিছে কেম্ব্ৰিজ অভিধানত আৰু এতিয়াৰ পৰা সলনি কৰা হৈছে পুৰুষ আৰু মহিলাৰ সংজ্ঞা জৈৱিক যৌনতা অথবা যিসকল ব্যক্তিয়ে লিংগ পৰিচয় দিয়ে বা পুৰুষ বা মহিলাৰ বাহিৰেও অন্য লিংগ হিচাপে নিজক পৰিচয় দিয়ে তেনে ব্যক্তিৰ সুবিধাৰ বাবে বা সুবিধাৰ্থে কেম্ব্ৰিজ অভিধানে কিছু শব্দৰ উন্নীত কৰিছে বা অভিধানখনত সেই সংজ্ঞাৰ উন্নীত কৰি এতিয়াৰ পৰা নতুন সংজ্ঞা অন্তৰ্ভুক্ত কৰিছে কেম্ব্ৰিজ অভিধানত আৰু এতিয়া সলনি কৰা হৈছে পুৰুষ আৰু মহিলাৰ সংজ্ঞা কেম্ব্ৰিজ অভিধানত এতিয়াৰে পৰা পুৰুষ আৰু মহিলাৰ পাব নতুন সংজ্ঞা এতিয়াৰে পৰা শব্দ ব্যৱহাৰ আৰু প্ৰয়োগটো কৰিব লাগিব সলনি এতিয়াৰে পৰা পুৰুষ আৰু মহিলাৰ যি শব্দ সেই শব্দ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰতো বা প্ৰয়োগ কৰাৰ ক্ষেত্ৰতো সলনি কৰিব লাগিব অভিধানত থকা এতিয়া যি পূৰ্বৰ অৰ্থ আছিল পুৰুষ বা মহিলাৰ সেই পূৰ্বৰ অৰ্থ সলনি কৰি এতিয়া নতুন সংজ্ঞা প্ৰদান কৰিছে বা অন্তৰ্ভুক্ত কৰিছে কেম্ব্ৰিজ অভিধানে এই মুহূৰ্তৰ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ সামাজিক মাধ্যমত এতিয়া চৰ্চিত বিষয় সমালোচনাৰ বিষয় যিয়ে কেম্ব্ৰিজ অভিধানে পুৰুষ আৰু মহিলাৰ সংজ্ঞা সলনি কৰিছে এই সলনি কৰা বিষয়বস্তুসমূহ এতিয়া সমালোচনাৰ সন্মুখীন হৈছে সামাজিক মাধ্যমত যথেষ্ট চৰ্চা লাভ কৰিছে আৰু চলিত বৰ্ষৰ অক্টোবৰ মাহত এই সংজ্ঞা সলনি কৰা হৈছিল যদিও ঘটনাটো পোহৰলৈ অহাৰ পাছত এতিয়া চৰ্চালৈ আহিছে সমগ্ৰ বিষয়বস্তু আৰু সমালোচনাৰ সন্মুখীন হৈছে এই সমগ্ৰ বিষয়টো এতিয়াৰ পৰা কেম্ব্ৰিজ অভিধানে সলনি কৰিছে পুৰুষ আৰু মহিলাৰ সংজ্ঞা অভিধানখনত থকা পূৰ্বৰ অৰ্থ সলনি কৰি এতিয়া পুৰুষ মহিলাৰ ক্ষেত্ৰত নতুন সংজ্ঞা দিয়া হৈছে আৰু এতিয়াৰে পৰা জৈৱিক যৌনতাৰ বাহিৰে আন লিংগ হিচাপে পৰিচয় দিয়া লোকসকলকো অন্তৰ্ভুক্ত কৰিবলৈ ইয়াৰ মহিলা আৰু পুৰুষৰ সংজ্ঞা উন্নীত কৰিছে এতিয়াৰে পৰা জৈৱিক যৌনতাৰ বাহিৰে আন লিংগ হিচাপে পৰিচয় দিয়া লোকসকলক অন্তৰ্ভুক্ত কৰিবলৈ ইয়াৰ মহিলা আৰু পুৰুষৰ সংজ্ঞা এতিয়া উন্নীত কৰিছে কেম্ব্ৰিজ অভিধানে আৰু পুৰুষৰ সংজ্ঞাত নতুনকৈ অন্তৰ্ভুক্ত হৈছে এজন প্ৰাপ্তবয়স্ক লোকে যি পুৰুষ হিচাপে বাস কৰে আৰু নতুন আৰু পৰিচয় দিয়ে যদিও তেওঁলোকৰ জন্মৰ সময়ত বেলেগ যৌন হিচাপে পৰিচয় লাভ কৰে তেনে লোকক এতিয়া পুৰুষ হিচাপে সংজ্ঞা দিছে কেম্ব্ৰিজ অভিধানে আৰু মহিলাৰ ক্ষেত্ৰতো এক নতুন সংজ্ঞা অন্তৰ্ভুক্ত কৰিছে কেম্ব্ৰিজ অভিধানত আৰু এতিয়া দেখিবলৈ পোৱা গৈছে কেম্ব্ৰিজ অভিধানে সলনি কৰিছে পুৰুষ আৰু মহিলাৰ সংজ্ঞা অভিধানখনত থকা পূৰ্বৰ অৰ্থৰ সলনি কৰি এতিয়া পুৰুষ মহিলাৰ ক্ষেত্ৰত নতুন সংজ্ঞা দিছে কেম্ব্ৰিজ অভিধানে এতিয়াৰে পৰা জৈৱিক যৌনতাৰ বাহিৰে আন লিংগ হিচাপে পৰিচয় দিয়া লোকসকলকো অন্তৰ্ভুক্ত কৰিবলৈ ইয়াৰ মহিলা আৰু পুৰুষৰ সংজ্ঞা উন্নীত কৰিছে কেম্ব্ৰিজ অভিধানত যি পুৰুষ আৰু মহিলাৰ পূৰ্বৰ সংজ্ঞা আছিল সেই সংজ্ঞাক এতিয়া উন্নীত কৰিছে যিহেতু জৈৱিক যৌনতাৰ বাহিৰে আন লিংগ হিচাপে নিজকে পৰিচয় দিয়া লোকৰ বাবে পুৰুষ আৰু মহিলাৰ সংজ্ঞা এতিয়া সলনি কৰা হৈছে জৈৱিক যৌনতাৰ বাহিৰে যিসকল লোকে অন্য লিংগৰ লোকে
নিজকে পরিচয় দি আহিছে বা অন্য লিঙ্গ হিসাবে নিজক পরিচয় দি আহিছে তেনেলোকক অন্তর্ভুক্তি করিবৰ বাবে এতিয়া কেম্ব্রিজ অভিযানে নতুন সংজ্ঞা প্রচলন কৰিছে।